আমাৰ কাৰণে বহুত এটা ডাঙৰ দুখৰ বিষয় এটো যে এজন জওয়ান লড়া আৰু দেশৰ সৈনিক এটা ন্যাচারাল ক্যালামিটির কারণে এনেকুৱা এটা অকাল মৃত্যু হব লগা হৈছে। তো তেখেতৰ আত্মা স্বৰ্গত শান্তিৰে থাকক এটো আমি কামনা কৰিছো, প্ৰাৰ্থনা কৰিছো। আৰু আজি তেখেতৰ ঘৰত মই আহিছো, অহাকালি আমাৰ মুখ্যমন্ত্রী ডাঙৰীয়া আহিব। তো তেখেতৰ প্ৰতি আমাৰ যি দায়িত্ব, তেখেতক শ্ৰদ্ধা জনোৱা, সন্মান জনোৱা, সেইটো আমি কৰিব লাগিব। কাৰণ দেশৰ কাৰণে কাম কৰিবলৈ ওলাই গৈছিলে আৰু এটা ন্যাচাৰেল কেলামিটি তেখেতে মৃত্যুবৰণ কৰিব লগা হ'ল। আৰু এনেকুৱা কম বয়সত কম সময়ত মৃত্যু হোৱাটো আমাৰ কাৰণে সবৰ কাৰণে এটা বহুত ডাঙৰ এটা দুখৰ বিষয়। তো সেইকাৰণে তেখেতৰ প্ৰতি আমি শ্ৰদ্ধা জনাম। আৰু সেইকাৰণে অহাকালি মুখ্যমন্ত্রী ডাঙৰীয়াও স্বয়ং আহি আছে। আমাৰ ৰাজ্যৰ পৰা, আমাৰ অঞ্চলৰ পৰা দেশক সেৱা কৰিবলৈ তেনেকুৱাই বহুত জবান আমাৰ অঞ্চলৰ পৰা গৈছে, দেশৰ কাৰণে কাম কৰি আছে। আৰু তেখেতসকলৰ লগত আমি সদায় আছোঁ। আৰু আহি থকা প্ৰজন্ম দেশৰ কাৰণে, সমাজৰ কাৰণে যিবিলাকে কাম কৰিব তেখেতসকলৰ কাৰণে, তেখেতসকলে সদায় এটা আদৰ্শ। তো সেইকাৰণে মই আজি তেখেতৰ পৰিয়ালবৰ্গৰ প্ৰতি সমবেদনা জ্ঞাপন কৰিছোঁ। আৰু তেখেতসকলৰ লগত আমি সদায় থাকিম। আৰু অনাগত দিনত বাকীখিনি যি সমস্যা সেইবিলাক পিছত কথা পাতিম। বিটিআৰ চৰকাৰৰ তৰফৰ পৰা আপোনালোকে নিজাববীয়াকৈ কিবা সাহায্য প্ৰদান কৰিব নেকি শ্বহীদ পৰিয়াল? অহাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব, ইয়াৰ পিছত আমি আলোচনা কৰিম। ডিজিটেল বড়ো নিউজনিফ্রাই গাছেকবো খুলুমনাই আৰু পৰেনে বাওহৰনাই যাবাই। मदद आरो हेफाजाबनि नोजोरजों नोंथांमोननि सेराव दं डिजिटल बड' निउज वेब पर्टेल। सुखु दुखुनि समाव, खैदां खैफोदनि समाव नोंथांमोननि राव जानानै ओंखारबोदों डिजिटल बड' निउज। खौरां दैथायहरनो आरो जोंजों थोंजोङै फोनांजाबनि थाखाय जानबुं दं 6901559919। उदां आरो सैथो खौरां फोसावनायनि थांखिजों नोंथांमोननि सेराव दं डिजिटल बड' निउज।